বহুত ঠাণ্ডা, বৰষুণ দিছে নহয়, এনেকুৱা লেতেৰা বৰষুণ দিছে আজি ৰাতিপুৱাৰ পৰা, একদম পুৰা গেলা দিলে বৰষুণ দি দি। আৰু সেইটো কাৰণে মই ফুলখিনি অলপমান উলিয়াই দিলোঁ। ফুলখিনি উলিয়াই দিলে বৰষুণৰ কাৰণে ভালো পায় সিহঁতি। আৰু তাৰমানে ওপৰত থাকেতো, এনেকৈ মানে শ্বেডত থাকে, বৰষুণ নাপায় পানীটো, সেইটো কাৰণে মই উলিয়াই দিছোঁ। এতিয়া আৰু দুজোপামান আৰু গছ আগতে উলিয়াই থৈছিলোঁ, উলিয়াই পেলাই অকণমান আগতে দিলে, তেতিয়া বৰষুণ দি আছিলে, এতিয়া অকণমান এৰিছে, সেইকাৰণে মই গৈ দি থৈ আহিলোঁ। আৰু বাকীখিনি ফুলো ধুনীয়াকৈ দিছে। তেতিয়া স্বাগতম জনাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ। আশা কৰিছোঁ সকলো ভালে আছে, সুস্থ হৈ থাকক, ভালে থাকক, সেইটোৱে আশা কৰিছোঁ। আৰু মোৰ প্ৰায় পিঠা বনোৱা বনোৱা হৈয়ে গৈছে, এতিয়া তেনেকৈ একো নাই। মই ভাবিছোঁ কেইকেইটাহে বনাবলৈ আছে খালি। আপোনাৰ কাপোৰ কিছুমান ধুবলৈ আছিলে, নোৱাৰিলোঁ ধুবলৈ, চাঁৱৰ থাকি গ'ল আৰু বিহু পিছতে থ'ব লাগিব, চেঞ্জ কৰি দিলোঁ। আৰু বাকী এইবোৰ মই চব চেঞ্জ কৰি দিলোঁ, এইবোৰ চব নতুন নতুনকৈ দিলোঁ, পুৰণাখিনি থৈ দিছোঁ আৰু, যিখিনি পাৰিলোঁ ধুলোঁ এইবিলাক চব নতুনকৈ দিছোঁ। আৰু এইটো চাগে অকণমান এনেকৈ চেঞ্জ কৰিছোঁ, এখন উডেন ট্ৰে আৰু এইটো নেপকিন হোল্ডাৰ। এইটো মই হৰ্ণবিলাকক ইনি আনিছিলোঁ, দেখাইছিলোঁ চাগে আগতে, গ্লাছ এটা হয় তাতে, এই কাঁহৰ এনেকৈ চামুচবোৰ ধুই দিছোঁ, কিবাকিবি চাহৰ টাইমত বা কিবাকিবি টাইমত লাগে। বাকী আৰু এনেকৈ অকণমান ডেকৰেশ্যন কৰিছোঁ, চফৰ বটলটো হ'লে থাকেই ইয়াতে, এইটো এজ ইউজুৱেল। আৰু এইটো শেষফালে আছিলে যে, সেইটো আনি পেলাই ইয়াতে থ'লোঁ। এইটো নাই, এনেকৈ চিম্পলকৈ এনেই ৰানাৰখন দি পেলাই এনেকৈ চিম্পলকৈ অকণমান এইটো চেটআপে অকণমান কৰিছোঁ আৰু, বাকী তেনেকৈ একো নাই, চিম্পল। আৰু ইয়াতে এখন বগা বেড কভাৰ পাৰি দিছোঁ এখন বিছনাত, বেলেগ একো তেনেকৈ কোৱাৰ নাই, মানে চিম্পলকৈ এখন ৰাখিছোঁ। বাকী এখনটো সেইদিনাখন ডেকৰেশ্যন দেখাইছোঁৱেই, অকণ বিহু থিম বুলি বিহু দি পেলাই কৰিলোঁ। আৰু বাকী এইটো এনেকৈ কৌশিকৰ চেটআপ আৰু, এইটো এইটো ওপৰত থাকেই আমাৰ, এনেকৈ অকণমান মাইক্ৰৱেভটো ওপৰতো এনেকৈ দি পেলাই অকণমান চেঞ্জ কৰি দিছোঁ, চাৰ নিমখ এনেকৈ তেনেকৈ থাকে, এইটো এনেকৈয়ে চেটআপ আৰু। আমাৰ কৌশিক নাই, মই চাহ একাপ খাবলৈ লৈছোঁ এতিয়া, ই আহি পোৱাই নাই। আৰু ঠাণ্ডা যে এনেকুৱা ঠাণ্ডা লাগিছে নহয়, মানে একদম কাপোৰ পিন্ধি টপ পোৱা নাই, হাত চাত একদম ঠাণ্ডা হৈ গৈছে মোৰ, বেলেগ ঠাণ্ডা লাগিছে একদম, হাত চাত বৰফ, মোৰ হাত গোটেই বৰফ, ঠাণ্ডা পুৰা শিলগুটি বনি গ'ল আৰু। কালি বনাইছিলোঁ যে নিমকি, নিমকিয়ে খাইছোঁ। আমাৰ ঘৰত প্লেট নাই, মই টেমাৰ ঢাকনি, টেমা ঢাকনিখনতে খাইছোঁ, ড্ৰাই কেক খাইছোঁ, মই বিহু নিজে লগাই আছোঁ অকলে অকলে আৰু। কেকটো এনেকৈ চাহত ডুবাই এনেকৈ এনেকৈ লৈছোঁ আৰু, এনেকৈ খাই দিছোঁ। নিমকি তাত ভালে লাগিছে দেই খাবলৈ, নিজে বনাই পেলাই নিজে শলাগি আছোঁ আকৌ। দেখুৱালোঁ সেইটো মোৰ সন্মুখৰে ৰুহি যে টিকলি, তাই তেখেত বনাব দিছিলে, তেওঁ তাৰমানে সময় নাই, বেলেগ কিবাকিবি পিঠা চিঠা বনাই আছে, সেইকাৰণে মোক ক'লে বনাই দিবলৈ। আৰু এতিয়া মই এইটো বনাইছোঁ পাম কেক, এইটো মই এতিয়া বহাম, মোৰ নিজৰটো এইফালে বহাই দিম, এইটো হৈ গৈছে আৰু, এইটো নমাই দিছোঁ অলপমান ৰখি পেলাই, এতিয়া মই এইটো মোৰ প্লাম কেকটো বহাই দিছোঁ। কিয়ম্বৰ এইটো কেক ক্ৰিছমাছত বনাইছিলে, দেখাইছিলোঁ যে সেইটো কেকে বনাইছে, প্লাম কেক বনাইছোঁ। এলকহল নাই, নন এলকহলে বনাইছোঁ, এলকহল দিয়া নাই, মই নহ'ল মোৰ বনাবলৈ আচলতে, এলকহলটো অকণমান টাইম লয়। আৰু এইটো বনাইছোঁ আৰু বাকী সেই কৰি আছোঁ লাহে লাহে, আৰু কৌশিক আহি পোৱাই নাই, আহিছে সেই যোৰহাটৰ পৰা, তো কিমান দেৰি হয় আৰু আহি পাওঁতে, অকণমান টাইম লাগিব, মই ভাতৰ পানী যোগাৰ কৰি আছোঁ আৰু। এইটো মোৰ কেকটো ৰেডি হ'ল, এইটো দেখিব ধুনীয়া লাগিছে ন, ওপৰত মই এনেই অলপমান ড্ৰাই ফ্ৰুটছৰ নাটছ দিছিলোঁ যে, সেইটো কাৰণে এনেকুৱা। গুড মৰ্ণিং, এয়া আৰম্ভ কৰিছোঁ পাকঘৰৰ পৰা আজি, এয়া চাহ তুলি আছে, এফালে চাহ খাবলৈ লৈছোঁ, এফালে এয়া ব্ৰেকফাষ্ট কৰিবলৈ লৈছোঁ, আৰু গা ধুইছোঁ, ঠাণ্ডা একদম, মোৰ কাণ চান বিষাই গৈছে, গৈ এনেকুৱা ঠাণ্ডা পৰিছে নহয়, পুৰা বৰষুণ দিছে, বৰষুণ মানে পুৰা ধাৰাসাৰ বৰষুণ দিছিলে আৰু, এতিয়া অকণমান কমিছে, আৰু গোটেই একদম চৰ্দি লাগি লাগি অৱস্থাটো মোৰ আগৰ পৰা বেয়াই, আৰু এতিয়া আৰু বেয়া হৈছে, চাহ বনাবলৈ লৈছোঁ। বাকী এয়া অলপমান ঠিক কৰিলোঁ, এইবিলাক জেগাবিলাক অকণমান ঠিক কৰিলোঁ, অকণমান আৰু চেঞ্জেছ, আৰু বাকী এয়া চাহ খাই পেলাই লাঞ্চ প্ৰিপেৰেশ্যন কৰিব লাগিব, আজি অফিচ ষ্ট্ৰেট ডিউটি এটা বজালৈকে, সেইটো কাৰণে লাঞ্চৰ প্ৰিপেৰেশ্যন কৰিবলৈ হৈ গ'ল মোৰ। বহুত ঠাণ্ডা পৰিছে, বহুত ঠাণ্ডা পৰিছে, সেইকাৰণে ভাবিলোঁ কণী বইল কৰি আলু কণী দম খাম আজি, তেনেকৈ তলত দি ভাজি লৈছোঁ, ৰঙা ৰঙাকৈ ভাজিলে বহুত নমাই দিছোঁ, এইখিনি তেলতে লৈছোঁ, লং, ইলাচি, সৰু ইলাচি, ডাঙৰ ইলাচি, ডালচেনি এক টুকুৰা, ষ্টাৰ এনিচ, গোটা ধনিয়া আৰু জালুক, এইখিনি তেলতে দি দিছোঁ।
পিঁয়াজখিনি অকণমান ৰঙা ৰঙা ভজা ভজা নিচিনা হৈছে, তাতে মই দি দিছোঁ আদা নহৰু, এনেকৈ থাতালি লৈছোঁ এইখিনি দি দিছোঁ। এই আদা নহৰু আৰু পিঁয়াজখিনি একেলগে ভাজি ল'ম কেঁচা গোন্ধটো যোৱালৈকে। এই ইয়াত দিছোঁ হালধি, ধনিয়া গুড়ি, জলকীয়া গুড়ি, জ্বলাটো আপোনালোকৰ নিজৰ আন্দাজমতে দিব, মই অকণমান বেছিকৈ দিছোঁ। নিমখ, নিমখ আন্দাজমতে দিব, অকণমান পানী দিছোঁ ইয়াত। এই গোটেইখিনি মছলাখিনি অকণমান সময় ভাজি থাকোঁতে তাতে মই বিলাহী দিছোঁ এড কৰি। বিলাহীখিনি এড কৰি পেলাই অকণমান সময় ঢাকি ঢাকি শুকান কৰি পেলাই এই মছলাখিনি শুকান কৰি ভাজি ল'ম। এতিয়া এইখিনি একদম শুকান শুকানকৈ ভাজি ল'লোঁ। ইয়াত অলপমান এতিয়া গৰম পানী দিম আৰু আলু দিম, আলুখিনি দি অকণমান ভালকৈ সিজাম। গৰম পানী দিলোঁ, আলু দিছোঁ, এতিয়া ধুনীয়াকৈ ঢাকনি লগাই দিম সিজিব আলুখিনি তেতিয়ালৈকে। মই এইখিনি ভাজি ভাজি শুকান কৰি পেলালোঁ। এতিয়া ইয়াত অকণমান পানী দিম, অকণমান কৰি অকণমান মানে কোমল কৰিম পাতলীয়া কৰি, তাৰপিছত কণীকেইটা দিম, দি পেলাই নমাই দিম বুলি আৰু। এইখিনিতো মই এনেকৈ সদায় ডেকৰেশ্যন কৰি ৰাখোঁৱেই, আৰু এইখিনি অকণমান চাফা কৰিলোঁ, কৰি পেলাই এনেকৈ লাইট চাইট লগাই দিলোঁ আৰু অলপমান, আৰু এইটো জেগা অকণমান এইখন মই সদায় এনেকৈ পাৰিয়ে থওঁ, ধুই পেলাই আকৌ চাফা কৰি পেলাই বেলেগ এখন চেঞ্জ কৰি পাৰিলোঁ। এইটো জেগা এনেই এখন ট্ৰে এখন দি থৈছোঁ য়েল্ল' কালাৰ, ইয়াতে কমলা থৈছোঁ, নেমু থৈছোঁ এনেকৈ লাগে, আৰু এইকেইটা এনেকৈ চাহৰ কাপ ধুনীয়াকৈ থৈ দিছোঁ, আৰু এইটো বটল এটাত পানী দি পেলাই এনেই মানি প্লেণ্ট আৰু এইটো আপোনাৰ বেম্বো লাকি বেম্বো এনেকৈ থৈ দিছোঁ আৰু অকণমান ডেকৰেশ্যন কৰি। এনেই দেখি পেলাই ভাল লাগে, গ্ৰীনেৰী হৈ থাকিলে। আৰু এইটো জেগা এয়া অলপমান মেচি হৈ আছে, এনেকৈ দুই এটা বস্তু আৰু, বাকী এইটো বেকিং গ্লোভছ আৰু সেয়া এনেকৈ থাকে আৰু, সদায় সেইবিলাক থাকে। আৰু সেইফালে পিছফালে কিবাকিবি থাকে, আমাৰ সৰু সদায় ঘৰুৱা জেগাত এনেকৈ থাকে আৰু কিবাকিবি টেমা চেমা। আৰু এইটো লুকটো এটা এটা মানি প্লেণ্ট ৰাখিছোঁ মই ধুনীয়াকৈ এনেকৈ, সেইটো মানি প্লেণ্ট আৰু এইবিলাক কাপ, এইটো চেনি চেনিৰ, এইটো চাহপাতৰ, এইটো ৰাখি থৈছোঁ ইয়াতে এনেকৈ। আৰু এইটো এইটো হৈছে এটা, এইটো এনেই টয় কাপ্লেটৰ চেট, বৰ মৰম লাগে দেখি, সেইকাৰণে মই কিনি আনিছিলোঁ। এতিয়া কাণ মানি এয়া টিকলি, মই কোনোবা সৰু ল'ৰা ছোৱালী আহিলে খাবলৈ দিওঁ, সিহঁতক ভাল পায় সিহঁতি, এনেকৈ আছিলে। আৰু এটা এনেকুৱা এটা কাপ্লেটৰ চেট এটা আমাৰ টিকলি লৈ গ'ল, তাইক দেখি মৰম লাগে বোলে, তাই লাগে বুলি লৈ গ'ল। আৰু এইটো বাটাৰ পেলেট হয়, এইখন চেৰামিক বাটাৰ সোমোৱা ইয়াতে, এনেকৈ আৰু চিম্পলকৈ এনেকৈ ডেকৰেশ্যন কৰিছোঁ অকণমান। আৰু মই এনেই কিটচেন মেকঅভাৰ এটা দিম, অকণমান কিটচেন মই বদলাম, তথাপি আজিৰ কাৰণে এইটো লোকে এনেকৈ অকণমান ডেকৰেশ্যন কৰি ৰাখিছোঁ। এয়া কণী দম হৈ গ'ল, আলু কণী দম, এয়া দালি, এনেকৈ আৰু, এনেকৈ চব্জি বেলেগ নবনালোঁ, কণী আলু দমটোৱে খাই দিওঁ বুলি ভাবিছোঁ। এনেকৈ শুকানে শুকানে ভাত সানি খাই বৰ ভাল লাগে, মানে আজি বতৰটো ঠাণ্ডা ঠাণ্ডা কাৰণে আচলতে এনেকৈ বনালোঁ, অকণমান জ্বলা দি খাওঁ আৰু ৰাতিলে চাওঁ উৰুকাৰ খানা কি হৈছে এতিয়া। আৰু এই বতৰে একদম গেলাই দিছে, বতৰটো মানে আমনি লাগিছে আৰু, বিহু ওচৰতে এনেকুৱা কৰিলে। আৰু এতিয়া যিখিনি আমিতো বাৰু খাওঁ বুলি ক'লে ঘৰৰ ভিতৰতে ধৰক খাম আৰু, যিখিনিয়ে ভেলাঘৰ সাজি পেলাই তেনেকৈ খাম বুলি ভাবিছিলে শেৱালি ঘৰত, সেই গ'ল আৰু একদম, আৰু গেলাই দিলে আৰু বতৰডালে। তাৰপিছত ইভিনিং এয়া এই ওপৰত উঠি লৈছোঁ, লৈ পেলাই এইবিলাক চব ওপৰৰ বস্তুবিলাক ঠিক কৰিলোঁ, লাইটবোৰ আকৌ নতুনকৈ লগালোঁ, লগাই পেলাই এটা এটা বস্তু আকৌ চব চিজিল কৰিছোঁ, ধুনীয়াকৈ সজাই থৈছোঁ। এইটো প্ৰেছাৰ কুকাৰ অকণমানি, এইটো ইণ্ডাকশ্যন হয়, এইটোত বনাবও পাৰি ইণ্ডাকশ্যনত দি। ইমান বেয়া মাত, বিহু লগাইছো মই, বিহু বহাগৰ, বহাগ নহয় মাঘ, কবলতো দিয়া, এতিয়া মাঘতে আৰম্ভ কৰিলে, মাঘটো শুনা বহাগত শেষ হ'ব। মই বিহু বুলি ক'লে লগাওঁ, কাতি বিহুটো লগাওঁ, বিহু বিহু আৰু মোৰ কাৰণে, বিহু মোৰ বিহুৱে মোৰ কাৰণে, এইটো বহাগ বিহু হওক, মাঘ বিহু হওক, যি বিহু হওক, বিহু বিহুৱেই মোৰ, মই যেটোকে লগামেই। একবাৰ 2019 চনত নে 18 চনমানতে হ'ব, মনতে হ'ব নেকি জানো, পাহৰিলোঁ কোন চন আছিলে, মোৰ এই আঙুলিটো কাটি গৈছিলে, এই আঙুলিটো এইটো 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 এই আঙুলিটো এনেকৈ কৰি এনেকৈ পৰিছিলে, এইটো এনেকৈ এৰাই পৰি গৈছিলে, এনেকৈ পৰি আছিলে, মই এনেকৈ ধৰি পেলাই তাৰপিছত গ'লোঁ, তাৰপিছত বিহুৰ 3-5 দিনমানৰ আগৰ সেইটো কেছ আঙুলি চাঙুলি কাটি গৈছিল। তাৰপিছত মই বিহুৰ 2 দিনমানৰ আগত আঙুলি বেণ্ডেজ পূৰা এনেকৈ পূৰা বেণ্ডেজ একদম ডাঙৰকৈ ড্ৰেছিং কৰি কৰি যাবলৈ ড্ৰেছিং কৰিবলৈ যাওঁ, হস্পিটেলত যাওঁ আহোঁ, তাৰপিছত মই সেইটো হাতেৰে যেটুকা পিচি পিচি লগাইছিলোঁ পূৰা লগাইছোঁ, তেনেকৈ বিহু লগাইছোঁ।
আমি যদি অসমীয়া মানুহে বিহু নলগাওঁ কোনে লগাব? আমাৰ উৰুকা খানা আহি গ'লো, এয়া উৰুকা খানা খাবলৈ আহি গ'লো এইফালে। এয়া বাইদেউ, এয়া চবকে চিনি পায়, আপোনালোকে পিকনিকত দেখিছে, পিকনিকৰ ভিডিঅ'ত আমি আহি গ'লো। এজনী নিচি, এজনী পমিলা, অনল দা, চুমি, মইতো আছোৱেই। ঠিক, আমি আজি খানা ইয়াতে খাম, আহিলোঁ, আমাক মাতিলে, একদম স্পেচিয়েলি ইনভিটেশ্যন দিছে, সেইকাৰণে আহিলোঁ। চিকেন ফ্ৰাই ন, এয়া মজা, টেষ্টি টেষ্টি খানা আজি এইফালে সকলোৱে দিবলৈ ধৰিছে। ছাৰ বাইদেউহঁতে পুৰা খাইছে, এয়া জুই। আমাৰ ছাৰ গৈছে কিবা এটা বস্তু যোগাৰ কৰিবলৈ, বাকী বাইদেউহঁতে পুৰা খাই আছে। এয়া আমাৰ ছাৰ আহি পাই মানে দেখাম ছাৰকো, আৰু ময়ো এতিয়া বহি আছোঁ, যেটোকা চেটোকা লগাই লৈ পেলাই। আমাৰ ছাৰে এয়া চুঙাত মুৰ্গী মাংস দিছে, পূৰা এইফালে লাই শাক যোগাৰ, পূৰা বনাব যেন লাগিছে দেখি পেলাই দেই দুইটাই, কেনেকুৱা হয় খাবলৈ, খোৱাৰ পিছতহে গম পাম। আমাৰ দুই পণ্ডিত লগ লাগিছে। মাংস উলিয়াইছোঁ, মাংস নোলায়, দুটা তিনিটা মানুহে লগ লাগি লাগি উলিয়াইছোঁ টুমুনিয়ে টুমুনিয়ে। আমাৰ বিহু লগাইছে, বিহু শুনিছে চবেই, চব বহি লৈছে। এইফালে বিহু নাচি নাচি তৎ পোৱা নাই, এইফালে খেলি খেলি তৎ পোৱা নাই। জুই ফুৱাই আহিলো, আহি জুই একদম ঘূৰি পৰা উঠি আহিবলৈ মন যোৱা নাই আমাৰ জেতুকা লগাই একদম এয়া হৈছে আৰু। বাকী এয়া নিচি বহিছে, ভাত খাবলৈ লৈছো আমি এতিয়া। কি খুৱাই এতিয়া অনলদাই আজি আমাক আৰু এইফালে এয়া হঞ্চ আহিছে, সেইটো হঞ্চ আহিছে বোলে দালি, নেমু টেঙা, জলকীয়া, ভাত, চব্জি, এইটো মাছ, মাছৰ টেঙা, একদম চব চলিব আৰু এতিয়া আৰু। চব এফালে এয়া ৰাইজ বহি লৈছে, চবে খাব এতিয়া। ভোগালী ভোগ ভোগ কৰোঁ আমি অকণমান। কি কৈছে দৌৰ? এয়া আমাৰ অনলদাহঁতৰ কাইলৈ মেজি জ্বলাব যে, এই আজি এয়া যোগাৰ কৰিছে মেজিটো চাওক আকৌ। ইমান ডাঙৰ মেজি কেনেকৈ জ্বলাব, ইমান ডাঙৰ মেজি, বাপৰে বাপ, এইটো ইমান ডাঙৰ মেজিটো কাইলৈ জ্বলাব বোলে নকৰে অঁ, সেইকাৰণে মৰমতে লাভ সৰুকৈ বনাইছে আৰু সৰুকৈ। আমাৰ মোক বিহু গিফ্টটো দিছে দেই, এয়া হেৰি মিঠা আলু, অঁ মিঠা আলু আৰু কাঠআলু, এই নহ'লে গাহৰি খাম যে, সেইকাৰণে খাবলৈ দিছে। গাহৰি হোৱা ভয়তে খাম, এনেই নেখাওঁ, ইমানেই মানে ইণ্টাৰেষ্ট মানে এইবিলাক খোৱাত। তেতিয়াহ'লে ঠিকে আছে, এইটো ভিডিঅ' মই এইখিনি শেষ কৰিছোঁ। আজি ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু নতুনসকলে ছাবস্ক্ৰাইব কৰি ল'ব। আকৌ এটা ভিডিঅ' লগ পাম, আজিলৈ আহিছোঁ, বাই বাই।